আজি এটা ফোন আহিছে আপোনাৰ iPhone 14 Pro আৰু চাব পাৰিছে কেনেদৰে ফ্লিকাৰিং কৰি আছে আৰু এনেকুৱা ফ্লিকাৰিং প্ৰব্লেম অকল 14 Proতে নহয় আপোনাৰ একদম 13 সিৰিজৰ পৰা একদম 16 Pro Maxলৈকে এনেকুৱা প্ৰব্লেম দেখা দিয়ে তো গ্ৰীন হোৱাইট yellow ফ্লিকাৰিং এনেকুৱা প্ৰব্লেম দেখা দিয়ে তো বেছি দেৰি নকৰি বলক প্ৰিপেয়াৰ কৰোঁ আৰু ফোনটো মই অলৰেডি খুলি লৈছোঁ খুলি কিনে এতিয়া আপোনাৰ যোনটো ওপৰ প্লেট আছে প্লেটটো মই ৰিমুভ কৰি আছোঁ ৰিমুভ কৰি কিনে আপোনাৰ যোনটো ডিছপ্লে আছে ডিছপ্লে এতিয়া আপোনাৰ ৰিপেয়াৰ কৰি আছোঁ এতিয়া আপোনাৰ এইটো কাট আউট কৰি কিনে ফুল ডায়াগন'জ কৰি কিনে তাৰপিছত ফাইনেল ডান কৰি কিনে আপোনাৰ আৰু এনেদৰে আপোনাৰ ডায়াগন'জ কৰাৰ পিছত চাব পিছে এনেদৰে জ্বলি গৈছে তো বলক এইটো ৰিপেয়াৰ আৰু ফাইনেলি মই আপোনাৰ ডায়াগন'জ কৰি ফাইণ্ড আউট কৰি লৈছোঁ প্ৰব্লেম ছল্ভ কৰি লৈছোঁ এতিয়া আপোনালোকৰ সন্মুখত লাইভ চেক কৰি চাব পাৰিব গ্ৰীণ হৈ আছে দেন ফ্লিকাৰ টাইপৰ হ'ব চাব পাৰিব এতিয়া গ্ৰীণ হৈ আছে ফ্লিকাৰ আছিল গ্ৰীণ হৈ আছে ফ্লিকাৰ গ্ৰীণ ফ্লিকাৰ গ্ৰীণ ফ্লিকাৰ চাব পাৰিছে ডান হৈ যায় ফ্লিকাৰ হৈ আছিলে ফাইনেলি ডান হৈ গ'ল ছেম ডিছপ্লে হয় একো চেঞ্জ কৰা হোৱা নাই উইদাউট ডিছপ্লে ৰিপ্লেচমেণ্ট ছেম ডিছপ্লে ৰিপেয়াৰ হৈ গৈছে চাব পাৰিছে আৰু ফাইনেলি ডান হৈ গ'ল চাব পাৰিছে বেকগ্লাছটো অকণমান ভাঙা আছে বাট এইটো প্ৰব্লেম নাই কিন্তু মেইন ডিছপ্লেটো প্ৰব্লেম আছিলে উইদাউট ডিছপ্লে ৰিপ্লেচমেণ্ট ৰিপেয়াৰ কৰি দিছোঁ তো আপোনালোকৰ যদি এনেকুৱা কিবা ইছ্যু থাকে তো ভিজিট কৰিব পাৰে iPhone গেৰেজত তেতিয়ালৈ জয় ৰাখোঁ